হাই, মই দিলীপ। আজি আসাম হায়ার সেকেন্ডারি এডুকেশন কাউন্সিল যেটু তেওঁলোকে যেটু রিডিউস সিলেবাস আমার কারণে দিছে, সেই সিলেবাস সম্পর্কে আমি আলোচনা করি। অর্থাৎ এই রিডিউস সিলেবাসত কি কি টপিক্স বা বিষয়বস্তু ডিলিট করা হয়েছে, বাদ দিয়া হয়েছে, সেইখিনি ইয়াতে মই লিখি লৈছোঁ, আলোচনা করিম। আর বাকি যিখিনি ইয়াত নাই, এইখিনি অংশ আমি পরীক্ষার কারণে পড়িব লাগিব। ইয়ার আগতে এটা কথা কব খুজিছো যে মই এইচএস সেকেন্ড ইয়ার লজিকর যি ভিডিও আপলোড করেছো, প্রথম অংশ যেটো আছে আমার তর্ক বিজ্ঞান, তর্ক বিজ্ঞানের ভিডিও সম্পূর্ণ আপলোড করা হয়েছে ভিডিও আকারত। তোমালোকে এইচ এস সেকেন্ড ইয়ার লজিক বাই দিলীপ বলে ইউটিউবত সার্চ করলে গোটেইখিনি পাই যাব। আর বাকিখিনি যিখিনি দর্শনশাস্ত্র আছে, সেই দর্শনশাস্ত্রর যিখিনি ভিডিও থাকিব লাগিব, সেই ভিডিওখিনি মই লাহে লাহে আপডেট করে আছো বা আপলোড করে আছো, তোমালোকে পাই যাবা সময়তে। ঠিক আছে, এইখিনি আলোচনা করার আগতে, এই সিলেবাস আলোচনা করার আগতে অলপ কিছু কথা কব খুঁজিছো মই, যেহেতু বহুদিন ধরে তোমালোকর লগত মোর দেখা সাক্ষাৎ হওয়া নাই, আজি ছমাস পার হয়ে গেল দেখা দেখি হওয়া নাই। কিছু ফোন করে অবশ্যই খবর লয়, ময়ও কিছু উপদেশ দিউ টপিক সম্পর্কে, ফোন করে কিছু মই বুঝাই দিউ। তোমালোকর লগত হয়তো মোর নম্বর নাই, আর মই বহুকেটা ভিডিওত মোর নম্বর দিছো, তোমালোকে যদি চা গোটেকেইটা ভিডিও মোর নম্বর পাই যাব। ইয়াতে মোর কবলগিয়া কথা আছে অলপমান, তোমালোকে শুনিব বলে মই আশা করছো। আমি বহু ঠাইত ঘুরি ফুরু, বহু মানুষের কথা শুনো, আর ঠিক তেনেকে আজিকালি সোশ্যাল মিডিয়া, ইউটিউব এইবিলাকত বহুত কথা শুনো, দেখিবলৈ পাওঁ। তারেপরা মই এটা সরু এটা সাধু কথা এবার কৰবাত শুনিছিলোঁ, খুব সম্ভব ইউটিউবত হব, নহলে ফেসবুকত হব, এই দুটার এটাত মই কৰবাত এবার শুনিছিলোঁ। সেই সাধু কথা মোৰ সম্পূৰ্ণ মনত নাই বুলিয়ে মই ভাবো, কারণ যোনে কৈছিলে তেওঁৰ নিচিনা তো মই কব নোৱাৰিম, তথাপি অলপ কম বুলি ভাবিছোঁ তোমালোকৰ কাৰণে। তোমালোকে এই সাধুকথাটোর অর্থ বুজিবলৈ চেষ্টা করিবা। কথাটো হল কি, এবার আকাশের মেঘবোরে একেলগ হৈ মিটিং করলে, তেওঁলোকে কিয় যে ইমান হাজার হাজার বছৰৰ পৰা তেওঁলোকে বৰষুণ দিয়েই আছে, দি আছে পৃথিৱীত, হয়নে? সময়মতে বৰষুণ দি আছে, বাৰিষাত আমাৰ পৃথিৱীত আমাৰ ইয়াত বৰষুণ দিয়ে, ঠিক তেনেকৈ অইন ঠাইত অইন সময়ত বৰষুণ দিয়ে। মেঘবিলাকৰ এটা চিন্তা আহিল যে আমি ইমান দিন বৰষুণ দিলোঁ, আমিতো কেতিয়াও ৰেষ্ট লোৱা নাই, বিশ্ৰাম লোৱা নাই, কিয়নো আমি বিশ্ৰাম নলওঁ বুলি তেওঁলোকে এবাৰ মিটিং পাতি পেলাই আলোচনা করলে, আমি অলপ বিশ্রাম লও, কেবছরমান আমি বরষুণ নিদি। আলোচনা করে ঠিক করলে যে 10 বছরের কারণে বরষুণ নিদিয়ে, সেইমতে পৃথিবীর খেতক সকলক জনাই দিলে যে হে খেতক বন্ধু সকল, আপনাদের বেয়া নাপাব, আমি যেহেতু বহু বছরের পর বরষুণ দিয়ে আছো, এই বছর অর্থাৎ এই বছরের পর আমি 10 বছর বরষুণ নিদি বলে ভাবিছো, তোমালোকে বেলেগ কাম করা বা বেলেগ উপায়ে জীবন নির্বাহ করলে হল, আমি যেহেতু বরষুণ দিব নোৱাৰিম, বরষুণ নিদি আমি বিশ্রাম লম, তোমালোকে অন্য কাম করলে হল। সেই কথা শুনি খেতিয়কসকলে খেতি বাতি বাদ দি পেলাই অন্য কাম করবলে আরম্ভ করলে, সকলে মেঘর কথা বিশ্বাস করে বেলেগ কাম করবলে আরম্ভ করে দিলে।
তাৰ পিছত তাৰে মাজত এজন মানুহ হৰিয়া বুলি এজন মানুহে কিন্তু মেঘৰ কথা শুনিছিল যদিও তেওঁ সদায় খেতি কৰিবলৈ হাল বাই থাকিল সদায় হাল বাই থাকে তেওঁ সেই হাল বাই থকাটো দেখি এদিন মেঘবোৰে আহি সুধিলে যে আপুনি কিয় হাল বাই আছে আমিতো বৰষুণ নিদিওঁ বুলি তোমালোক আপোনালোকক কৈ দিছোঁ কিয় হাল বাই আছে তেতিয়া হৰিয়াই ক'লে হয় তো আপোনালোকে বৰষুণ নিদিয়ে বুলি কৈছে ময়ো গম পাইছোঁ আৰু আপোনালোকে দহ বছৰ বৰষুণ নিদিয়ে কিন্তু তেতিয়াহ'লে মই কিয় হাল বাই আছোঁ সেইটো জানিব যদি জানিব খোজা কওঁ শুনক তেতিয়া হৰিয়াই ক'লে যে চাওক এই দহ বছৰ যদি মই হাল নবোৱাকৈ থাকোঁ তেতিয়াহ'লে মোৰ গৰুহাল প্ৰথমতে হাল বাব নজনা হ'ব দ্বিতীয়তে ময়ো হাল বাব নোৱাৰ হ'ম বা হয়তো নজনা হৈ যাম বা মোৰ শক্তি নাইকিয়া হৈ যাব সেইকাৰণে মই হাল বাই আছোঁ কাৰণ দহ বছৰ পিছততো মই হাল বাবই লাগিব সেইকাৰণে দহ বছৰ যাতে মই মোৰ যিখিনি প্ৰেক্টিচ মোৰ যিখিনি কৰণীয় মোৰ যিখিনি খেতি আছে সেই খেতিখিনিৰ খেতি নহ'লেও মই হাল বাই থাকিম অন্তত গৰুহালে হাল বাবলৈ জানিব নাপাহৰিব ময়ো নাপাহৰিম আৰু মোৰ শক্তি হাল বাব পৰা শক্তিও অটুট থাকিব এই কথাটো শুনি মেঘবোৰে আকৌ এদিন মিটিং মাতিলে মিটিং মাতি পেলাই ক'লে যে চাওক হৰিয়াই হাল বাই আছে তেওঁৰ ভয় কি দহ বছৰ যদি হাল নাবায় তেতিয়াহ'লে কি হ'ব হাল বাব নজনা হৈ যাব পাৰে বুলি ভাবিলে মেঘবোৰে ভাবিলে যে আমিও যদি দহ বছৰ বৰষুণ নিদিওঁ তেতিয়াহ'লে দহ বছৰ পিছত যদি আমি বৰষুণ দিব নজনা হৈ যাওঁ তেতিয়া কি হ'ব তেতিয়া মেঘবোৰে ভাবিলে নহ'ব আমি যদি দহ বছৰ বৰষুণ নিদিওঁ তেতিয়াহ'লে আমি দহ বছৰত হয়তো বৰষুণ দিব নজনা হৈ যাম গতিকে দহ বছৰ পিছত যিহেতু বৰষুণ দিবই লাগিব গতিকে আমি এই বিশ্ৰাম নলওঁ আমি দহ বছৰ বৰষুণ নিদিয়াকৈ নাথাকোঁ দহ বছৰ আমি বৰষুণ নিদিয়াটো কেঞ্চেল কৰিলোঁ বুলি তেওঁলোকে খেতিয়কসকলক জনাই দিলে গল্পটো অলপ মন ৰাখিব পাৰিছে ইয়াতে কি হ'ল ইয়াৰ সাৰ কথাটো মই তোমালোকক ক'ব খুজিছোঁ যে আমাৰ শিক্ষা জীৱনত চাৰিটা স্কিল বহুত আছে স্কিল মই আজি এই সময়ত বুজাই দিব ন বহুতকেইটা আছে চাৰিটা স্কিল ইম্পৰ্টেণ্ট এটা হ'ল প্ৰথম আমি শিকোঁ জন্মৰ পিছৰ পৰা লিছনিং অৰ্থাৎ শুনা তাৰপিছত স্পিকিং অৰ্থাৎ কোৱা তাৰপিছত ৰিডিং এণ্ড ৰাইটিং লিছনিং স্পিকিং ৰিডিং এণ্ড ৰাইটিং এই চাৰিটা স্কিল আমাৰ জীৱনত জন্মৰ পৰাই আৰম্ভ হৈ মৃত্যুলৈকে থাকিব লাগে আমাৰ আমি যদি লিছনিং স্কিল ডেভেলপ কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমি মানুহৰ কোৱা কথা সহজতে বুজিব নোৱাৰোঁ স্পিকিং স্কিলটো যদি ডেভেলপ কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমি মানুহৰ মাজত কথা ক'ব নাজানো এতিয়া ৰিডিং এণ্ড ৰাইটিং এই ৰিডিং এণ্ড ৰাইটিংটো বিশেষকৈ হায়াৰ ছেকেণ্ডাৰী ছেকশ্যনৰ ল'ৰা ছোৱালীৰ কাৰণে অত্যন্ত প্ৰয়োজন এই চাৰিওটাই প্ৰয়োজন আমি ইংৰাজীৰ ক্ষেত্ৰত যদি যাওঁ বা কিছুমানৰ কাৰণে অসমীয়াও অলপ অসুবিধা হয় তেওঁলোকৰ মাতৃভাষা নহয় তো তেওঁলোকৰ ক্ষেত্ৰত অসমীয়া আমি কেনেকৈ কয় সেইটো ভালকৈ শুনিব লাগিব আয়ত্ত কৰিব লাগিব স্পিকিং স্কিলটো প্ৰত্যেকটো ভাষাৰ অলপ অলপ ডিফাৰেঞ্চ থাকে অলপ অলপ কোৱাৰ ষ্টাইলবিলাক অলপ অলপ বেলেগ থাকে তো স্পিকিংটো আমি শিকিব লাগিব অৰ্থাৎ আমি প্ৰেক্টিচ কণ্টিনিউ ৰাখিব লাগিব আৰু ৰিডিং আৰু ৰাইটিং বিশেষকৈ হায়াৰ ছেকেণ্ডাৰীৰ ক্ষেত্ৰত ল'ৰা ছোৱালীৰ ক্ষেত্ৰত মই ক'ব খুজিছোঁ যে তোমালোকে লিখা আৰু পঢ়াটো অন্তত ষ্টপ নকৰিব অৰ্থাৎ এই চাৰিটা স্কিল তোমালোকে যদিও এই লকডাউনৰ সময়ত অৰ্থাৎ লকডাউনৰ পৰা আজি লকডাউন প্ৰায় খুলি দিছে নাই তো পেণ্ডামিক যিটো আমাৰ ছিটুৱেশ্যন যিটো আমাৰ কৰোণা ভাইৰাছৰ ছিটুৱেশ্যন আমি একগোট হ'ব নোৱাৰোঁ স্কুল যাব নোৱাৰোঁ আমিও যাব নোৱাৰোঁ এনেকুৱা অৱস্থা হৈছে আমি একেলগে ক'ৰবাত মিট কৰিবও নোৱাৰোঁ এনেকুৱা অৱস্থা হৈছে তো আমি ঘৰে ঘৰে সকলোৱে আছোঁ আৰু নোযোৱাটোৱেই ভাল বুলি মই ভাবোঁ কেইদিনমান তোমালোকে ঘৰতে থাকা ঘৰতে পঢ়া শুনা
ভালকৈ কৰি থাকিবা অর্থাৎ মই কব খুজিছো যে তোমালোকে এই চারিটা স্কিল যদি তোমালোকে প্র্যাকটিস নকৰা এই করোনার সময়তো প্র্যাকটিস কৰিব লাগিব আর যদি নকৰা তেতিয়া হলে মেঘে বৰষুণ দিবলৈ নাজানিব পাৰো বুলি যিটো ভাবিছে তেওঁলোকে ঠিক তেনেকুৱা হ'ব হয়তো তোমালোকৰ এনেকুৱা হ'ব তোমালোকক সিলেবাসত রিডিউস কৰি দিছে অলপ কম কৰি দিছে হয় ঠিকেই কিন্তু মার্কসটো 100ই থাকিব ইয়াতটো 30% কমাই দিছে তাৰমানে অৰ্থাৎ আপোনাৰ 70 মার্কসৰ পৰীক্ষা নহয় 100 মার্কসে আহিব সময় 3 ঘণ্টাই থাকিব ইয়াতটো বেলেগ একো নাই জাস্ট কোর্সটো অলপ কম কৰি দিছে তোমালোকে লিখিব অন্তত স্পীড যিটো লিখাৰ আমাৰ পৰীক্ষাত সেই স্পীডটো যাতে অটুট থাকে তাৰ কাৰণে তোমালোকে লিখাটো অন্তত নাপাহৰিবা লিখাটো তোমালোকে প্ৰেক্টিছটো ৰাখিবা তাৰ ফলত কি হয় তোমালোকৰ স্পেলিংবিলাক ঠিক হৈ থাকিব আৰু তোমালোকে পঢ়িবলৈ চেষ্টা কৰিবা যাতে ভালকৈ শুদ্ধকৈ পঢ়িব পাৰে আৰু কোৱাটো ঠিক ৰাখিবা যাতে শুদ্ধকৈ ক'ব পাৰে এইখিনি মই তোমালোকৰ আজি ক'বলগীয়া কথা ঠিক আছে ইয়াৰ পৰা আমি আৰম্ভ কৰিছোঁ যে লজিক এণ্ড ফিলচফিৰ যিটো এইচ এছ ছেকেণ্ড ইয়াৰ ইয়াৰ প্ৰথমতে ইংৰাজীৰ পৰা আৰম্ভ কৰোঁ ইংৰাজীত ইয়াতে চাব লজিক এণ্ড ফিলচফি চিলেবাছ ফৰ এইচ এছ ছেকেণ্ড ইয়াৰ কোৰ্চ টপিক টু বি ডিলিটেড অৰ্থাৎ এইখিনি যিখিনি লিখিছোঁ মই এইখিনি তোমালোকৰ পৰীক্ষাত নাথাকিব এইটো তোমালোকে কাটি থৈ দিবা কিতাপখনত এটা প্ৰথমতে ইউনিট ওৱানত আছে ইণ্ডাকশ্যন এণ্ড ইটছ কাইণ্ডছ ইয়াৰ পৰা কি আছে ভেলু অফ আনচাইণ্টিফিক ইণ্ডাকশ্যন এইটো ডিলিট কৰিব লাগিব ঠিক আছে এইটো তোমালোকে ডিলিট কৰিবা কাটি দিবা এইটো তোমালোকৰ পেজ নাম্বাৰ 12 এইখন কিতাপ দেই বেলেগ কিতাপৰ নহয় লজিক এণ্ড ফিলচফি যিটো আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলে যিটো প্ৰকাশ কৰিছে হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰৰ কাৰণে এইটো তোমালোকৰ এই কিতাপখন 7th এডিশ্যন 2017ৰ যদি বেলেগ কিতাপ আছে ইয়াৰ আগৰ বা পিছৰ তেতিয়াহ'লে হয়তো পেজ নাম্বাৰটো অলপ ইফাল সিফাল হ'ব পাৰে তোমালোকে তথাপি চাই ল'লে হ'ল ঠিক আছে পেজ নাম্বাৰটো অলপ ইফাল সিফাল হ'ব পাৰে ইয়াতে ভেলু অফ আনচাইণ্টিফিক ইণ্ডাকশ্যন পেজ নাম্বাৰ 12 এইটো পেজ নাম্বাৰ 12 এইটো বাদ দিবা তোমালোকে তাৰপিছত ভেলু অফ এনালজি পেজ নাম্বাৰ 14 এই পেজ নাম্বাৰ 14 এইটো ভেলু অফ এনালজি পেজ নাম্বাৰ 14 এইখিনি বাদ দিবা তাৰপিছত ইউনিট ওৱানৰ এইখিনিয়ে কাটি এইখিনি বাদ যাব তাৰপিছত ইউনিট টুত আহিব গ্ৰাউণ্ডছ অফ ইণ্ডাকশ্যন এই গ্ৰাউণ্ডছ অফ ইণ্ডাকশ্যনত এৰিষ্ট'টলছ ভিউ অন কজেশ্যন এৰিষ্ট'টলছ ভিউ অন কজেশ্যন তোমালোকৰ বাদ যাব পেজ নাম্বাৰ আহিব 43 ঠিক আছে পেজ নাম্বাৰ 43 এইখন কিতাপত ঠিক আছে তাৰপিছত দ্য ডক্ট্ৰিন অফ প্লুৰেলিটি অফ কজেছ দ্য ডক্ট্ৰিন অফ প্লুৰেলিটি অফ কজেছ ই আহিব পেজ নাম্বাৰ 41 ঠিক আছে কাটি দিবা তাৰপিছত ইউনিট 3 হেপ'থিছিছ এণ্ড ইটছ কাইণ্ডছ হেপ'থিছিছ এণ্ড ইটছ কাইণ্ডছত কি আছে এডহক হেপ'থিছিছ এই এডহক হেপ'থিছিছটো এইখন কিতাপত মই বিচাৰি পোৱা নাই এইখন কিতাপত খুব সম্ভৱ হয়তো কিবা কাৰণত প্ৰিণ্টিঙত ৰৈ গৈছে কিন্তু অসমীয়া মিডিয়ামৰ কিতাপ এইখন কিতাপত এইখন কিতাপ তৰ্ক বিজ্ঞান আৰু দৰ্শন তোমাৰ মন্টু কুমাৰ দাস বনজিৎ বৈশ্য বনজিৎ শৰ্মা তেওঁলোকে প্ৰকাশ কৰা কিতাপ এইখন কিতাপত আছে ইয়াৰ পেজ নাম্বাৰ 87 পেজ নাম্বাৰ 87ত এইটো লিখা আছে এইটো এডহক হেপেটাইটিছ ঠিক আছে তো যদি ইয়াৰ ইংৰাজী ভাৰ্জন আছে তোমালোকে পাই যাব অথবা ইংৰাজীত অনেক বহুত কিতাপ আছে তাৰ পৰা পাই যাব তোমালোকে ইখন কিতাপত মই বিচাৰি পোৱা নাই ঠিক আছে তাৰপিছত আহিব ৱৰ্কিং হেপ'থিছিছ সিখন আছে ৱৰ্কিং হেপ'থিছিছৰ পেজ নাম্বাৰ 66ত আছে পেজ নাম্বাৰ 66ৰ পৰা সেইখিনি ডিলিট কৰি ল'বা তাৰপিছত ইউনিট 4 মিলছ মেথডছ অফ এক্সপেৰিমেণ্টেল ইনকুৱেৰি মিলছ মেথড অফ এক্সপেৰিমেণ্টেল ইনকুৱেৰি ইয়াৰে মেথড অফ কনকমিটেণ্ট ভেৰিয়েশ্যন এইটো আছে পেজ নাম্বাৰ 87ত এইখন কিতাপৰ 87ত চাবা তাৰপিছত মেথড অফ ৰেচিডিউচ মেথড অফ ৰেচিডিউচ আছে 89 পেজ নম্বৰত ঠিক আছে তাৰপিছত চাব গ্ৰুপ বি গ্ৰুপ এটো আমি চালোঁ এইখিনিয়ে তাৰপিছত গ্ৰুপ বিত আছে ফিলচফি পাৰ্ট ৰিয়েলিজিম এই ৰিয়েলিজিমৰ পৰা কি বাদ গৈছে নেভ ৰিয়েলিজিম নেভ ৰিয়েলিজিম বাদ গৈছে ইয়াৰ পেজ নাম্বাৰ 93 ঠিক আছে তাৰপিছত
আইডিয়েলিজমৰ একো বাদ দিয়া হোৱা নাই, আইডিয়েলিজম আগৰ দৰেই আছে। ইউনিট 7 ইথিক্স, ইথিক্সৰ পৰা আছে অবজেক্ট অফ মৰেল জাজমেণ্ট, অবজেক্ট অফ মৰেল জাজমেণ্টটো বাদ দিয়া হৈছে পেজ নাম্বাৰ 111, 111, ডেট মিনছ। তো ইউনিট নাম্বাৰ 8 ৰিলিজন, এই ৰিলিজনৰ পৰা আছে এ ৰিলিজন এণ্ড মৰেলিটি, ৰিলিজন এণ্ড মৰেলিটি এইটো বাদ যাব পেজ নাম্বাৰ 122। এইখিনি হ'ব তোমাৰ ইংৰাজী মিডিয়ামত, আৰু একেই হ'ব অসমীয়া মিডিয়ামতো, একেই, জাষ্ট মিডিয়ামটো চেঞ্জ হ'ব। মই অসমীয়া মিডিয়ামতো কৈ দিছোঁ। অসমীয়া মিডিয়ামৰ প্ৰথম খণ্ড আগমন আৰু ইয়াৰ প্ৰকাৰ, এই আগমন আৰু ইয়াৰ প্ৰকাৰৰ পৰা অবৈজ্ঞানিক আগমনৰ মূল্য, অবৈজ্ঞানিক আগমনৰ মূল্য যিটো আছে পেজ নাম্বাৰ 15, এইখন কিতাপত পেজ নাম্বাৰ 15, আৰু এইখন কিতাপ তোমাৰ ইডিশ্যনটো দিয়া নাই ইয়াতে, যি হওক উচ্চতৰ মাধ্যমিক দ্বিতীয় বাৰ্ষিকৰ পাঠ্যপুথি যিটো আছে আমাৰ হায়াৰ ছেকেণ্ডাৰী, যিটো আমাৰ তোমাৰ অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে প্ৰকাশ কৰা এইখন কিতাপৰ হিচাপত ইয়াত মই কৈ দিছোঁ যে অবৈজ্ঞানিক আগমনৰ মূল্য পেজ নাম্বাৰ 15 আছে। এইটো অবৈজ্ঞানিক আগমনৰ মূল্য পেজ নাম্বাৰ 15। তাৰপিছত সাদৃশ্যানুমানৰ মূল্য পেজ নাম্বাৰ 17, 17 নম্বৰ পেজত আছে, তোমালোকে কাটি ল'বা। তাৰপিছত আগমনৰ ভিত্তি, আগমনৰ ভিত্তিৰ কাৰণ সম্পৰ্কে এৰিষ্টটলৰ দৃষ্টিভংগী, সেইটো আছে তোমাৰ পেজ নাম্বাৰ 51। পেজ নাম্বাৰ ইফাল ইফাল হ'ব পাৰে, কিতাপৰ প্ৰকাশ কৰাৰ এডিশ্যনটো বেলেগ বেলেগ হ'ব পাৰে, ইয়াৰ আগৰ বা পিছৰ কিতাপ হিচাপত, ঠিক আছে, পেজ নাম্বাৰ অলপ বেলেগ বেলেগ হ'ব পাৰে, কিন্তু ওচৰে পাঁজৰে হ'ব, ঠিক আছে। এইটো থাকিব তোমাৰ পেজ নাম্বাৰ 51। নানা কাৰণবাদ, সেইটো বাদ যাব পেজ নাম্বাৰ 49। তাৰপিছত প্ৰকল্পৰ পৰা এ তদৰ্থ প্ৰকল্প, তদৰ্থ প্ৰকল্পটো এইখন কিতাপত মই বিচাৰি পোৱা নাই, এইখন কিতাপত হয়তো কিবা কাৰণত প্ৰিণ্ট কৰাতেও খুব ভুল হৈছে, কিবা কাৰণত ইয়াত নাই, কিন্তু তোমালোকে অলপ আগতে কোৱাৰ দৰে এইখন কিতাপত চাব পাৰা, এইখন কিতাপৰ 87 পেজ নম্বৰত আছে, মণ্টু কুমাৰ বৰা দাস, বনজিৎ বৈশ্য, বনজিৎ শৰ্মা, তেওঁলোকৰ কিতাপত আছে এইখন এইখন। আৰু তোমালোকে যদি মোৰ নোটছটো লৈছা অলৰেডি, মোৰ নোটছ যদি লৈছা তেতিয়াহ'লে মই নোটছত ইনক্লুড কৰিছোঁ অলৰেডি, নোটছত আছে, তোমালোকে তথাপি কিতাপখন চাব পাৰে, কিতাপখন খুব ভাল কিতাপ। তাৰপিছত কাৰ্যকৰী প্ৰকল্প, এই কাৰ্যকৰী প্ৰকল্প এইখন কিতাপৰ, এইখন কিতাপৰ পেজ নাম্বাৰ 80 নম্বৰ পেজত আছে। তাৰপিছত মিলৰ পৰীক্ষণমূলক অনুসন্ধান পদ্ধতিৰ, ইয়াৰ পৰা দুটা বাদ যাব, আমাৰ পদ্ধতিকেইটা আছিলে মুঠ 5টা আছিলে, 5টা দুটা বাদ যাব, ঠিক আছে। অন্যয়ী পদ্ধতি, পদ্ধতি ব্যক্তিৰ কি পদ্ধতি, অন্যয়ী ব্যক্তিৰ কি পদ্ধতি, সহপৰিৱৰ্তন পদ্ধতি আৰু পৰিশেষ পদ্ধতি, 5টা আছিলে, তাৰে দুটা সম্পূৰ্ণ বাদ যাব। সহপৰিৱৰ্তন পদ্ধতি পেজ নাম্বাৰ 104 আৰু পৰিশেষ পদ্ধতি পেজ নাম্বাৰ 107, এই দুটা সহপৰিৱৰ্তন পদ্ধতি আৰু পৰিশেষ পদ্ধতি দুটা সম্পূৰ্ণ বাদ যাব। তাৰপিছত 5 নম্বৰত গ্ৰুপ বি, দৰ্শনৰ অংশৰ পৰা বাস্তৱবাদৰ পৰা যাব সৰল বাস্তৱবাদ, বাস্তৱবাদৰ 4টা ভাগ আছিলে, তাৰে সৰল বাস্তৱবাদ আৰু বৈজ্ঞানিক বাস্তৱবাদ আমাৰ লাগে, তাৰে সৰল বাস্তৱবাদটো বাদ যাব, এইটো আমাক নালাগে, বৈজ্ঞানিক বাস্তৱবাদটো থাকিব, ঠিক আছে। তাৰপিছত ভাববাদ, ভাববাদৰ পৰা কোনো ধৰণৰ সালসলনি কৰা হোৱা নাই, ভাববাদৰ কোনো বাদ দিয়া নাই, ঠিক আছে, যেনেকৈ আছে তেনেকৈ থাকিব। তাৰপিছত নীতিবিদ্যা, নীতিবিদ্যাত তোমাৰ নৈতিক বিচাৰৰ বিষয়বস্তু এইখিনি বাদ যাব, নৈতিক বিচাৰৰ বিষয়বস্তু, ইয়াৰ পেজ নাম্বাৰ সৰল বাস্তৱবাদ, ইয়াৰ পেজ নাম্বাৰ 113, এইটো পেজ নাম্বাৰ। তাৰপিছত নীতিবিদ্যাৰ নৈতিক বিচাৰৰ বিষয়বস্তু পেজ নাম্বাৰ 136টো বাদ যাব। তাৰপিছত ধৰ্মৰ পৰা, ধৰ্ম আৰু নৈতিকতা, ইয়াৰে পেজ নাম্বাৰ 149, এইটো বাদ যাব। এইখিনিয়ে তোমালোকে এই যিখিনি বাদ দিব লাগে সেইখিনি তোমালোকে কিতাপৰ পৰা কাটি থৈ দিবা, এইটো নপঢ়িলেও হ'ব, এইটো পঢ়িব নালাগে, কাউঞ্চিলৰ পৰা নটিফিকেশ্যন দিছে, কাউঞ্চিলৰ পৰা এইখিনি তোমালোকৰ চিলেবাছটো নতুনকৈ যিখিনি ডিলিট হ'ব,
বাদ যাব সেইখিনি দি দিছে। গতিকে মই তোমালোকক বুজাই দিছোঁ, তোমালোকে এইখিনি বাদ দিলে হ'ল, এইখিনি নপঢ়িলেও হ'ব, ঠিক আছে? তো তোমালোকে পঢ়া শুনা ভালকৈ কৰিবা, পৰীক্ষা নাই বুলি, পৰীক্ষা এতিয়া ক্লাছ পাতি হোৱা নাই বুলি বা আমি তোমালোকৰ দেখা দেখি হোৱা নাই বুলি তোমালোকে গা এৰা নিদিবা। পৰীক্ষাটো পৰীক্ষা হ'বই, অলপ কমকৈ হ'লেও ৰিডিউচ কৰিছে, 30% ৰিডিউচ কৰি দিওঁ, তথাপিতো পৰীক্ষা হ'বই, তথাপিতো 100 মাৰ্কছৰে পৰীক্ষা হ'ব। পৰীক্ষা নোহোৱাকৈ আমি পাছ কৰি যাব নোৱাৰিম, আৰু পৰীক্ষাত আমি ভাল ফলাফল লৈহে পাছ কৰি যাব লাগিব। বেয়া ফলাফল লৈ পাছ কৰি গৈ আমি কি কৰিম? ভাল ফলাফল লৈ পাছ কৰি যাব লাগিবই। গতিকে তোমালোকে ভালকৈ পঢ়িবা, মই বাকীখিনি লজিক পাৰ্টটো মই কমপ্লিট আপলোড কৰিছোঁ ভিডিঅ', আৰু নোটছ মই তোমালোকক দিয়ে আছোঁ, তোমালোকে লৈ ল'বা। আৰু পিছৰ বাকীখিনি যিখিনি আছে লজিকৰ ফিলচফিৰ পাৰ্টৰ, সেইটো মই ভিডিঅ' আপলোড কৰি থাকিম, তোমালোকে চাই থাকিবা। আৰু নোটছখিনিও মই তোমালোকক PDF আকাৰত দি দিম, তোমালোকে মোক লাগিলে তোমালোকক গ্ৰুপত মই দিওঁৱে, আৰু কাৰোবাক যদি কোনোবা যদি গ্ৰুপত নাই, কাৰোবাক কোনোবাক যদি লাগে তেতিয়াহ'লে খুজিবা, ফোন কৰিবা, মই দি দিম, ঠিক আছে?